এইখিনি ক্ৰিচুলাৰ আগখিনিও মই কাটিং কৰি চফা কৰি ভালকৈ ৰাখিছোঁ প্ৰিয়দৰ্শক বতৰ যেনেকুৱাই নহওক লাগে ক্ৰিচেন থিমামৰ আগকেইটা যদি আগতীয়াকৈ কাটিং কৰি ল'ব পাৰে তেতিয়াহ'লে আগতীয়াকৈ ৰুব পাৰিব আগতীয়াকৈ আগবোৰ আকৌ ছিঙি দিব পাৰিব আগতীয়াকৈ ফুল পাব আজি মই আপোনালোকৰ মাজলৈ ক্ৰিচেন থিমামৰ ফুল কেনেকৈ মই আগবিলাক কাটিং কৰিলোঁ সেই ভিডিঅ'টো লৈ আহিছোঁ আশা কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব চাৰ্টখন ঢলাৰ পিছতে মোৰ এইখন বাৰীৰ অৱস্থাটো চাওক এল'ভেৰাবিলাক ব্যৱহাৰ কৰিব পৰা যাব কাৰণ বাকলি গুচাব লাগিব বাকী দুপৰ টেঙাৰ পাতখিনি শেষ আৰু এইফালে পদিনাখিনি বাৰু নিলোঁ নতুন নতুন সৰু সৰু পদিনাবিলাক সেইবিলাক কামত আহিব এইফালে মানধনীয়া চাওক কি হৈ গ'ল এখিলা পাত কাটি লওঁ এখিলা তলৰ পৰা চিঙা এয়া হালধীয়া ৰসটো বিষাক্ত হয় এইখিনি মই যাবলৈ দিছোঁ এইখিনি চিমেণ্টখিনি গুচি গৈছে এইখিনি পিটুনীয়া ফুলি শেষ হৈ গ'ল মই এতিয়া নমাই দিছোঁ আজি চফা কৰিম কেইদিনমানৰ পিছত এইকেইটা টাবত মই খুচেনথিমাম পচাম এইখিনি খ্ৰীচেনথিমাম চব ঢালাই কৰাৰ আগদিনাৰ পাঁচদিন হৈ গ'ল এইখিনি শুকান গোবৰ আৰু মাটি এতিয়া মই এটা টাব খালী কৰি লৈছোঁ মাটি অলপ গুচাই লৈছোঁ প্ৰায় প্ৰতিদিনাই কাম নহ'লেও দুই তিনিদিনৰ মূৰে মূৰে এইকেইদিন কাম কৰি আছোঁ মাটিখিনি গুচাই ল'লোঁ এতিয়া ইয়াত মই কেইজোপামান টিচেন থিমাম পচাই ৰাখিম পাঁচজোপা ৰাখিবলৈ ধুনীয়াকৈ জেগা হৈ গ'ল এল'ভেৰা পাত ৰাখি লৈছো এইবিলাক ক্ৰিচেন থেমামৰ আগ এইবিলাক এতিয়া ফুলি আছে ফুলি আছে মানে অফ চিজনত এইবোৰ ভালকৈ ফুলা নাই এতিয়া এইখিনি মই ইতিমধ্যেই চফা কৰি দিছোঁ মৰি যোৱা ডালটোক গুচাই দিলোঁ এতিয়া এইখিনি নতুনকৈ পোখা মেলাডাল এই পোখা মেলা ডালখিনি কচাম ক্ৰীচেন থেমাম কাটোতে এনেকে কাটিব লাগিব এনেকৈ কাটিব লাগিব আৰু তলৰ পাতখিনি গুচাই দিব লাগিব এইটো চাওক এই এনেকৈ কাটি ললোঁ এল'ভেৰাত ভৰাই দিম এল'ভেৰা পাতখিলা হৰমন নালাগে আৰু মই সদায় এনেকৈয়ে পচাওঁ এইখিনিও তেনেকৈ পচালোঁ ইমান ৰ'দত এদিনো এখিলা পাতো নষ্ট নহ'ল এয়া চাওক এতিয়া যিটো গাঁতত মই পচাম সেই গাঁতত পানী অকণ দি লৈছোঁ এচিকুট গোবৰ গোবৰ মানে আৰু এইবিলাক কিনা গোবৰৰ নিচিনা কিনা নাই তথাপিও কিনা নিচিনা লগে লগে ভৰাই দিলোঁ এনেকৈয়ে এতিয়া মই এই গোটেই কেইজোপা ভৰাই দিম এক দুই তিনি চাৰি পাঁচ গোটেইখিনি পাতবোৰ গুচাই লৈছোঁ বেছি সময় কৰিব নালাগে শুকাই গ'লে বেয়া হ'ব যেনেকৈ হৰম'ন লগে লগে লগোৱা হয় হৰ মনত লগোৱা আগতেৰে এল'ভেৰাৰ পাতশিলাত লগে লগেই ভৰাই দিব লাগিব ক্ৰিচেন থিমাম জবা ডালিয়া নাৰ্জী ইত্যাদি ফুলৰ আগ যেতিয়া কাটিং কৰে সেই কাটিং কৰা সময়খিনিত অন্য কাম কৰিব নালাগে আচলতে যদিহে অন্য কামত উঠি অহা যায় তেতিয়াহ'লে ফুলৰ পুলিটো নষ্টও হ'ব পাৰে সেইকাৰণে মই যেতিয়া কাটিং কৰোঁ ফুলৰ পুলি তেতিয়া মই কেৱল কাটিং কৰাতে মনোনিৱেশ কৰোঁ আৰু কাম কৰি শেষ কৰিহে উঠি আহোঁ চিন্তাই নকৰিব এইখিনি পাত এখিলাও নষ্ট নোহোৱাকৈ একদম ধুনীয়াকৈ হৈ যাব এখিলা পাতো নুশুকায় ইমান গৰমত এইখিনি চদ ঢলাৰ আগদিনাখন কৰিছোঁ তথাপিও নুশুকালে গতিকে এইখিনিও নুশুকায় এতিয়া পানী দিব লাগিব পানী কিন্তু লগে লগে পুলিটো ৰোৱাৰ পিছত পানী দিম বুলি ভাবিলে নহ'ব পানীখিনি ৰোৱাৰ আগতে দিব লাগিব একেটা পদ্ধতিৰে ভেন্দি বিলাহী বেঙেনাৰ আগ চিঙি পচাব পাৰে ছিঙি দিয়া গছজোপাৰ পোখা মেলিব লগতে ছিঙি দিয়া আগ কেইটাও নতুন একোজোপা গছ হৈ ডাঙৰ হ'ব অলপ গোবৰ এতিয়া পানী দিওঁ এতিয়া কাইলৈ ইমান ধুনীয়া হৈ থাকিব আজি ৰাতিপুৱাই মই এয়া ৰুইছো আগবেলা পাঁচবেলা দুইবেলাই পৰীক্ষা ডিউটি আছে এতিয়া পৰীক্ষা ডিউটি কৰি অহাৰ পিছত মই চাম কেনেকুৱা এইজোপা এতিয়া মই চফা কৰি দিছো চফা কৰি দিয়াৰ পিছত ইয়াতে ৰাখিব লাগিব দুটামান আগ এইবোৰ শিপালগীয়া উঘালি দিব লাগিব এইখিনি ৰাখি লাভ নাই এইটো ছিগিয়ে গলে এইটো ৰুই দিবগে লাগিব

বৰষুণ দিছে বুলি ভাবি আগকেইটা পচাইছিলোঁ কিন্তু দুপৰীয়াৰ পৰাই আকৌ তিনিদিন ইমান ৰ'দ দিলে এয়া চাওক পাত কেইখিলামান বেয়াই হ'ল কিন্তু এজোপাও নমৰিলে উপায় নাই অপেক্ষা কৰিছোঁ কেইদিনমানৰ পিছত নিশ্চয় বৰষুণ দিব এইখিনি এই গতি কাৰণ এতিয়াই সময় মে' মাহৰ ভিতৰতে যদি মই আগতীয়াকৈ কাটিং কৰি থওঁ তেতিয়াহ'লে সোনকালে ফুল পাম কাৰণ কেইদিনমানৰ পিছতেই আকৌ আগবোৰ ওখ হ'ব তেতিয়া আকৌ এবাৰ আগবিলাক কাটি দিবলৈ আছেই এইফালে এইখিনিও আছে যেতিয়াই সময় পাম তেতিয়াই মই এইখিনিও আগ কাটি কাটি পচাই যাম তেতিয়াহে ফুলখিনি সময়ত পামগৈ প্ৰিয়দৰ্শক ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰক শ্বেয়াৰ কৰক আৰু মতামত দিয়ক আপোনালোক কুশলে থাকক আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে আজিলৈ মই ৰূপাঞ্জলি বিদায় ল'লোঁ নমস্কাৰ আমি সকলোৱে জানো কিছুমান ফুল শুকুৱাই ৰাখিব পাৰি ফুল শুকানেও খাব পাৰি কেঁচাকৈয়ো খাব পাৰি যদি কেঁচা আৰু শুকান দুয়ো প্ৰকাৰে ফুলেই যদি শৰীৰৰ কাৰণে ভাল হয় ফুলখিনি নষ্ট হোৱাতকৈও খাই দিব লাগে মই সেই বুলিয়েই ভাবোঁ নহয় জানো